আজি নিশাই আদানি গ্রুপৰ অধীনলৈ যাব লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। বৃহস্পতিবাৰে নিশা 12 বজাৰ পৰা আদানি গুৱাহাটী ইণ্টাৰনেচনেল এয়াৰপোৰ্ট লিমিটেডৰ সম্পত্তি হ'ব গুৱাহাটী বিমানবন্দৰ। ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ পৰা আদানি গ্রুপলৈ চলি থকা হস্তান্তৰ প্ৰক্ৰিয়া আজি সম্পূৰ্ণ হ'ব। কাইলৈৰ পৰা গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত আদানি গ্রুপৰ কৰ্তৃত্ব থাকিব। আজি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সঞ্চালক ৰমেশ কুমাৰে আদানি গুৱাহাটী ইণ্টাৰনেচনেল এয়াৰপোৰ্ট লিমিটেডৰ চিফ এয়াৰপোৰ্ট অফিচাৰ উৎপল বৰুৱাক বিমানবন্দৰটোৰ দায়িত্ব হস্তান্তৰ কৰিব। ইতিমধ্যে আদানি গ্রুপে অসমীয়া বিষয়া উৎপল বৰুৱাক গুৱাহাটী বিমানবন্দৰৰ চিফ এয়াৰপোৰ্ট অফিচাৰ হিচাপে নিযুক্তি দিছে। গুৱাহাটী বিমানবন্দৰৰ ব্যক্তিগতকৰণৰ বিৰুদ্ধে বিভিন্ন দল, সংগঠন তথা ব্যক্তি বিশেষৰ প্ৰতিবাদ অব্যাহত আছে। এই প্ৰতিবাদৰ মাজতে আজি নিশা সম্পূৰ্ণৰূপে ব্যক্তিগতকৰণ হ'ব গুৱাহাটী বিমানবন্দৰ। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।